Star Lake of No Return. অৰুণাচল বৰ্ডাৰত অৱস্থিত এটা লেক। ৰহস্যজনক এই লেকটোত ঘটে বহুত অদ্ভুত ঘটনা। দ্য লেক অফ নো ৰিটাৰ্ণ। অৰুণাচলৰ বৰ্ডাৰত অৱস্থিত এই লেকটো ভাৰতৰ বাৰ্মুডা ট্ৰায়েংগল বুলি ক'লেও ভুল কৰা নহয়। ৰহস্যজনক এই লেকটোত ঘটে বহুত অদ্ভুত ঘটনা। বিশ্বযুদ্ধৰ সময়ছোৱাত এই লেকটোৰ কাষেৰে অহা যোৱা কৰা বহুত সৈন্য বাহিনী অদ্ভুতভাৱে নোহোৱা হৈছিল। জাপানী সৈন্যৰ এটা ডাঙৰ দল সেই ৰাস্তাইদি আহি লেকটোৰ পাৰত জিৰণি লৈছিল। ৰাতিটোৰ ভিতৰতে কোনো চিন চাপ নোহোৱা হৈ গ'ল। 1942 চনত ব্ৰিটিছ সৈন্যৰ এটা দলো তাৰ পৰা নোহোৱা হৈ গ'ল। এইবোৰ দেখি ব্ৰিটিছ আৰ্মীৰ দল এটাক বিশেষভাৱে লেকটো চাব পঠিয়াইছিল। তেওঁলোকো নোহোৱা হৈ গ'ল। ক'ত গ'ল ইমানবোৰ লোক? লেকত ডুবি মৰিলেও পিছত কোনো মৰাশ পোৱা নগ'ল। আনকি দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত এই লেকৰ ওপৰেদি যোৱা বহুত কেইখনমান উৰাজাহাজো নিৰুদ্দেশ হৈছিল। এক লোকৰ কথা মতে বহুত বছৰ আগতে এই লেকটোত ঘূৰি থকা এক প্ৰকাণ্ড দেউলগা মাছ ইয়াৰ পাৰত থকা গাঁৱৰ লোকে মিলি ধৰি মাৰি ৰাতি ভোজ ভাত খাইছিল। ৰাতিপুৱালৈ সেই গোটেই গাঁওখন পানীৰ তলত আছিল। সকলোৰে মৃত্যু হৈছিল। বহুতে এই লেকটোৰ তলত এক দানৱৰ ৰাজ্য থকা বুলি ভাবে। বহুতে ইয়াত এলিয়েন থকা বুলিও ভাবে। কিন্তু কি আছে, কি আছিল এই লেকটোত এতিয়াও ৰহস্যজনক হৈ আছে। সঁচাকৈ এক অদ্ভুত লেক। নিউজ টেক্সিপো টেনেল নিউজ। কবিতা প্ৰেমিকসকলৰ বাবে এটা নতুন খবৰ। আপোনালোকৰ মন সজীৱ আৰু সতেজ কৰি তুলিবলৈ 21টা কবিতাৰে সজাই পৰাই কবি সুমি ৰহমানে প্ৰকাশ কৰিছে এখনি কবিতা পুথি বিহগী মন। বিহগী মন কবিতা পুথিখন আপোনাৰ হাতত পাবলৈ যোগাযোগ কৰক এই নাম্বাৰত 8638095821 আৰু 9678929691 অথবা এই ঠিকনাত যোগাযোগ কৰক।